Hi everyone, মই পল্লবী পুনৰবাৰ পাবে আপোনালোক স্বাগতম জনাছো মোৰ চেনেললৈ আজি মই লৈ আহিছো কেক কপি মান মোৰ ভাল লগা ফটো আসলতে এক কেক কপি ফটো ফেসবুকত দিয়া হৈছিলে কিবা এটা কাৰণত ফেসবুকটো মই আকৌ চেঞ্জ কৰিব লাগে আকৌ নতুনকে খুলিব লগা হল হে স্ক্রিনশট মাৰি লৈ মই ইউটিউবত এৰি দিছো আৰু আপোনালোকেও চাব পাইছে আৰু কেতিয়াবা যদি মন যায় ময়ো চাব পাম ভাল লগা ফটো কেখনে হে ফেসবুকত দিয়া হয় নহয় জানো বাৰু হেহে এটা ফটোখিনিতো মোক গুচি যাব হেহে ভাবিলোঁ ইউটিউবতে এৰি দিওঁ আৰু এটা কথা সুধোঁ আপোনালোকক ফটো দিওঁতে মিউজিকটো কেনেকৈ দিয়ে ক'বচোন মই এনেদম জনা নাই ইমান ট্ৰাই কৰিলোঁ নাই নহয় এতিয়া মই কিবাকিবি কৈ আছোঁ কাৰণে ইমান বৰিং লগা নাই যদি এনেকৈ দি দিলোঁ হয় কিবা এটা বৰিং লাগিলে হয় সেয়েহে আপোনালোকক পুনৰবাৰ সুধিছোঁ ক'বচোন হেৰিয়ত ফটো দিলে কেনেকৈনো মিউজিকটো দিয়ে আচলতে বহুত শিকিবলৈ বাকী আছে মই অলপ অলপ শিকিছোঁগৈ আৰু বহুত শিকিব বাকী আছে বহুত কথাই জনা নাই এতিয়ালৈকে সেয়েহে আপোনালোকে কমেণ্ট কৰি ক'ব বুলি আশা কৰিলোঁ আৰু মাজে মাজে ধুনমুনৰ মাত আহি থাকিব পাৰে কিয়নো মই ধুনমুনক খেলাই খেলাই মই ভইচ অভাৰ কৰি আছোঁ আৰু মই এতিয়া ক'ম ফটো কোন কপি মই ক'ত কেনেকৈ মাৰিছিলোঁ এই কপিৰ ফটো মোৰ লগৰ এজনীৰ ঘৰত মাৰিছিলোঁ অই ধুনমুন পৰিবা এই কপিৰ ফটো কাজিৰঙাত মৰা হৈছিলে মই মানে নেটৱৰ্কিং বিজনেছ এটা কৰিছিলোঁ তেতিয়া ট্ৰেইনিং ল'ব গৈছিলোঁ তেতিয়া মৰা হৈছিলে এই কপিও কাজিৰঙাতে মৰা হয় এই কপিও কাজিৰঙাতে কৈছোঁ নহয় ধুনমুনক খেলাই খেলাই মই ভইচ অভাৰ ক'বলগীয়া হৈছে এই কপি ফটো মই কাজিৰঙাতে মৰা এইবোৰ ট্ৰেইনিং ল'ব যাওঁতে এই কপি ফটো মই ঘৰতে মৰা পৰ্দাখন দেখি গম পাইছে চাগে এই কপিও মই ঘৰতে মৰা কিছুমান ফটো ধুনীয়া নহ'লেও ধুনীয়া নুঠিলেও কিছুমান ফটো এনেই ভাল লাগে চাবচোন এই কপি ফটো মই কলেজৰ দিনত মৰা জীয়ৰীকালতে মৰা এই কপি ট্ৰেইনিং লৈ থাকোঁতে মৰা হৈছিলে এই কপি ঘৰতে মৰা হৈছিলে এনেই চেল্ফি সৰ্বক ফটো মোৰ চেল্ফিয়ে মৰা আছে নেকি এই কপি মা ঘৰত মৰা হৈছিলে তোমাৰ মাতটোৱে উঠি যাব নহয় দাদা এই কপি হৈছে মোৰ ঘৰ অৰ্থাৎ মৰা ওচৰকে মোৰ বাইদেউ হৈছে আৰু এয়া মোৰ হাজবেণ্ড আৰু মই মায়ে কিবা এটা মানে নিয়ম কৰি আছিলে এই কপি মই এই কপিও অৰ্থাৎ ঘৰত মৰা হৈছিলে এইটো এজন ভাইটি হয় আৰু এজন ভাইটিৰ লগৰ আৰু মই ট্ৰেইন ষ্টেচনত মাৰিছিলোঁ এই কপি ঘৰতে মৰাই এই কপি লগৰ এজনীৰ ঘৰত মাৰিছিলোঁ এই কপিও ঘৰতে মৰা হয় এই কপিও লগৰ এজনীৰ ঘৰত মৰা হয় তেনেকৈ কয় নেকি ধুনমুনৰ মাত আহি আছে দেই আপোনালোকে বেয়া নাপাব কৈছোঁ ধুনমুনক খেলাই খেলাই মই ভইচ অভাৰত কৈ আছোঁ ইমান কষ্ট কৰিছোঁ দেখিছে নহয় এই কপি আমাৰ এওঁ আৰু মই নচলতে মৰা এই কপিও নচলতে মৰা মই